মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আগৰ ভিডিঅ'টোত আমি ভৰ আৰু ওজনৰ পাৰ্থক্যৰ বিষয়ে আলোচনা কৰিছোঁ। আজিৰ ভিডিঅ'টোত আমি চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন আৰু সেই একেবিধ বস্তুৰে পৃথিৱী পৃষ্ঠত ওজনৰ তুলনা কৰিম। আলোচনাৰ বিষয়টো আমি এটা প্ৰশ্ন হিচাপত ইয়াত লৈছোঁ যে চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন ভূপৃষ্ঠৰ ওজনৰ 6 ভাগৰ 1 অংশ হয় কিয়। অৰ্থাৎ আমি এতিয়া তুলনা কৰিব লাগিব ভূপৃষ্ঠত বস্তুটোৰ ওজন আৰু চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজনৰ। আমি ইতিমধ্যে পাই আহিলোঁ যে কোনো এটা বস্তুৰ ওজন মানে হ'ল বস্তুটোৰ ওপৰত প্ৰয়োগ হৈ থকা মহাকৰ্ষণ বল। এই মহাকৰ্ষণ বল প্ৰয়োগ কৰিব বস্তুটো যি ডাঙৰ বস্তুৰ ওচৰত অথবা ওপৰত আছে। যদি এটা বস্তু পৃথিৱী পৃষ্ঠত থাকে, পৃথিৱীয়ে বস্তুটোক যি বলেৰে আকৰ্ষণ কৰিব সেয়াই বস্তুটোৰ পৃথিৱীত ওজন। একেদৰে চন্দ্ৰত বস্তু এটাৰ ওজন হ'ল চন্দ্ৰই বস্তুটোৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণী বল। চন্দ্ৰৰ আকৰ্ষণী বল পৃথিৱীতকৈ কম হয়। এতিয়া আমি চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন আৰু সেই একে বস্তুটোৰ পৃথিৱী পৃষ্ঠৰ ওজনৰ তুলনা কৰিম। এইখিনি কৰাৰ আগতে আমাক দিয়া থকা বস্তুখিনি আমি চাই লওঁ। আমাক দিয়া আছে বস্তুটোৰ ভৰ এম, অৰ্থাৎ এম ভৰৰ বস্তুটো পৃথিৱীৰ ওপৰতো আছে আৰু চন্দ্ৰপৃষ্ঠৰ ওপৰতো আছে। এম ই হৈছে পৃথিৱীৰ ভৰ, তাৰ মানটোও দিয়া আছে। এম এম হৈছে চন্দ্ৰৰ ভৰ, তাৰ মানটো ইয়াত দিয়া হৈছে। পৃথিৱীৰ ব্যাসাৰ্ধক আৰ ই বুলি ধৰা হৈছে আৰু যাৰ মানটো ইয়াত দিয়া হৈছে, আৰু চন্দ্ৰৰ ব্যাসাৰ্ধ আৰ এম বুলি কৈ তাৰ মানটো ইয়াত দিয়া হৈছে। এইখিনি আমাক দিয়া আছে আৰু এতিয়া আমি তুলনাটো কৰিম। ধৰা হ'ল চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন ডাব্লিউ এম, ৱেইট, চ' ডাব্লিউ লিখা হৈছে, আৰু পৃথিৱীত তাৰ একেটা বস্তুৰে ওজন ডাব্লিউ ই বুলি ধৰা হ'ল। এতিয়া আমি প্ৰমাণ কৰিব লাগে যে ডাব্লিউ এম ডিভাইডেড বাই ডাব্লিউ ই ইজ ইকুৱেল টু 1/6। এই কথাটো আমি প্ৰমাণ কৰিব লাগে। যিহেতু ওজন এক প্ৰকাৰৰ মহাকৰ্ষণ বল, আমি মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ প্ৰয়োগ কৰি লিখিব পাৰোঁ যে ডাব্লিউ ই ইজ ইকুৱেল টু জি ইনটু এম ই, পৃথিৱীৰ ভৰ ইনটু বস্তুটোৰ ভৰ, তাক আমি পৃথিৱীৰ ব্যাসাৰ্ধৰ বৰ্গৰে হৰণ কৰিম। আৰু আমি লিখিব পাৰোঁ ডাব্লিউ এম, অৰ্থাৎ বস্তুটোৰ চন্দ্ৰপৃষ্ঠত যি ওজন হ'ব সেইটোৰ বাবে আমি লিখিব পাৰিম এম এম ইনটু এম ডিভাইডেড বাই আৰ এম স্কুৱেৰ, কাৰণ চন্দ্ৰপৃষ্ঠত তাৰ ভৰৰ কথা কোৱা হৈছে। এতিয়া আমি ইকুৱেশ্যন টুক ইকুৱেশ্যন ৱানেৰে হৰণ কৰিম। অৰ্থাৎ এনেদৰে আমি লিখিব পাৰোঁ, চ' ডাব্লিউ এম ডিভাইডেড বাই ডাব্লিউ ই, আৰু ইয়াৰ সম্পূৰ্ণ মানখিনি আমি এতিয়া বহুৱাম। আৰু মানখিনি বহুৱা হোৱাৰ পাছত আমি দেখা পাম যে ডাব্লিউ এম ডিভাইডেড বাই ডাব্লিউ ই ইজ ইকুৱেল টু এম এম, অৰ্থাৎ চন্দ্ৰৰ ভৰ, তাক আমি চন্দ্ৰৰ ব্যাসাৰ্ধৰে হৰণ কৰি বৰ্গ থাকিব আৰু লগতে পূৰণ হ'ব পৃথিৱীৰ ভৰ, পৃথিৱীৰ ব্যাসাৰ্ধ ডিভাইডেড বাই পৃথিৱীৰ ভৰ। এইটো ইকুৱেশ্যন আমি নাম্বাৰ 3 বুলি আমি ক'ব পাৰোঁ। এতিয়া আমি যিখিনি মান আমাক দিয়া হৈছে, অৰ্থাৎ এম ইৰ মানটো আমাক দিয়া আছে, এম এমৰ মান আমাক দিয়া আছে, আৰ ইৰ মান আমাক দিয়া আছে, আৰ এম অৰ্থাৎ চন্দ্ৰৰ ব্যাসাৰ্ধৰ আমাৰ মানবোৰ দিয়া আছে, আৰু এইখিনি মানখিনি দিয়াৰ পিছত যেতিয়া আমি সেই মানবোৰ ইকুৱেশ্যন 3ত বহুৱাম, ইকুৱেশ্যন 3ত অৰ্থাৎ ডাব্লিউ এম ডিভাইডেড বাই ডাব্লিউ ই ইয়াত বহালে আমি শেষত এটা মান পাম। গোটেই মানখিনি ইয়াত যদি বহাই দিওঁ, এই মানবোৰ যেতিয়া এইবোৰ ইয়াত বহাই দিম, তেতিয়া আমি মানটো পাম 0.165, আৰু যাক আমি অলমষ্ট 1/6 বুলি ক'ব পাৰোঁ। আশা কৰোঁ তোমালোকে বুজি পাইছা ইয়াত এই মানটো কেনেকৈ আহিল। এই মানটো আমি এই মানবোৰ বহুৱাইছোঁ, এম ইৰ মানটো ইয়াত বহুৱাইছোঁ, তেনে এম এমৰ মানটো ইয়াত বহাইছোঁ, আৰ এমৰ মানটো ইয়াত বহাইছোঁ, বা আৰ ইৰ মানটো ইয়াত বহুৱাইছোঁ, গোটেইখিনি বহুৱাই যেতিয়া কেলকুলেশ্যন কৰিছিলোঁ তেতিয়া আমাৰ মানটো এইখিনি আহিছে। আৰু যাৰ অৰ্থটো হৈছে ডাব্লিউ এম ডিভাইডেড বাই ডাব্লিউ ই ইজ ইকুৱেল টু 1/6। ইয়াৰ অৰ্থটো হ'ব কি যে চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন ভূপৃষ্ঠৰ ওজনৰ 6 ভাগৰ 1 অংশ হয়।
আমি কেতিয়া কেইটামান যেতিয়া গাণিতিক প্ৰশ্ন উত্তৰ কৰিম, তেতিয়া আমাৰ যিটো কনচেপ্ট হয় সেইটো বেছি ভালকৈ ফুটি উঠিব। আমাৰ নেক্সট ভিডিঅ'ত তেনেধৰণৰ কিছুমান গাণিতিক সমস্যাৰ সমাধান কৰিব আমি যত্ন কৰিম, আৰু যাৰ ফলত তোমালোকৰ এই কনচেপ্টটো বেছি ভালদৰে বুজি পোৱাত সহায় হ'ব। ধন্যবাদ।